হেল্ল' ফ্ৰেণ্ডছ, মোৰ ৰান্ধনীশাল চেনেলটোলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই দেখুৱাবলৈ লৈছোঁ সিজোৱা মুৰ্গীৰ মাংস ৰেচিপি। এইটো ৰেচিপিৰ কাৰণে ৰিকুৱেষ্ট কৰিছিল, আপোনালোকেও চাই থাকক কেনেকৈ তেল নিদিয়াকৈয়ে এটা টেষ্টি মাংস ৰেচিপি বনাব পাৰি। ইয়াৰ কাৰণে 600 গ্ৰাম চিকেন ডাঙৰ ডাঙৰ টুকুৰাবিলাক অলপ অলপকৈ কাটি লোৱা হৈছে। পিঁয়াজ লাগিব 2টা মিডিয়াম চাইজৰ, বিলাহী 2টা, কেঁচা জলকীয়া 2টা ফালি লোৱা হৈছে, নহৰু 7 কোপ, আদা 1 ইঞ্চি সৰু সৰুকৈ কাটি লোৱা হৈছে, ধনিয়াৰ পাত 2 চামুচমান ডাঙৰ চামুচেৰে, ডালচেনি 1 ইঞ্চি সৰু সৰুকৈ ভাঙি লৈছোঁ, লং 4টা, ইলাচি 2টা, এটা ডাঙৰ চাইজৰ আলু ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ, আলুটো অপচনেল হয় ৰেচিপিটোত, নিমখ সোৱাদ অনুসৰি ল'ব, জালুকৰ গুড়ি সৰু চামুচেৰে 3/3 ভাগ লোৱা হৈছে, আপোনালোকে কম বেছি ল'ব পাৰে, জিৰাৰ গুড়ি 3/3 ভাগ সৰু চামুচেৰে। এতিয়া এটা মিক্সিং জাৰত আদা নহৰু পিঁয়াজখিনি দি দিছোঁ, বিলাহী 2টা কাটি লৈছিলোঁ তাৰে আধা দি দিম, আৰু গোটেইখিনিৰে পেষ্ট বনাই ল'ম। আপোনালোকে বিচাৰিলে সৰু সৰুকৈ কাটি ল'বও পাৰে, পানী নিদিয়াকৈয়ে গ্ৰাইণ্ড কৰিম, চেক কৰিব যদি পেষ্টটো ৰেডি হৈ পৰিছে তেতিয়াহ'লে ছাইডত ৰাখি দিব। গেছটো জ্বলাই কেৰাহী এটা উঠাই দিছোঁ, এতিয়া ইয়াতে মছলাখিনি দি দিম পেষ্ট কৰি ৰখা। পানী দিছোঁ ডাঙৰ কফি কাপেৰে 1 কাপমান, এবাৰ মিহলি কৰি ল'ম। এতিয়া ইয়াতে আলুখিনি দি দিছোঁ, যদি ৰেচিপিটোত আপোনালোকে আলু ব্যৱহাৰ কৰিব নিবিচাৰে তেতিয়াহ'লে স্কিপ কৰিব পাৰে। এতিয়া ইয়াতে ইলাচি, লং, ডালচেনি, বিলাহী লগতে কেঁচা জলকীয়া এটা দি দিছোঁ, জিৰাৰ গুড়িখিনি দি দিম, জালুকৰ গুড়ি 1/2 দি দিছোঁ আৰু অকণমান ৰাখিছোঁ পিছত দিম, মিহলি কৰি ল'ব এবাৰ, নিমখ সোৱাদ অনুসৰি দি দিব। এতিয়া ইয়াতে মাংসখিনি দি দিছোঁ, মাংসখিনি দিয়াৰ পিছত এবাৰ মিহলি কৰি চাব কিমানখিনি পানীৰ প্ৰয়োজন হয়। মই ইয়াতে পুনৰ 1/2 কাপমান পানী লৈছোঁ, টোটেল ইয়াতে 1.5 কাপমান পানী লৈছোঁ ডাঙৰ কাপেৰে, এইটো ঢাকনিৰে ঢাকি মিডিয়াম ফ্লেমত 15 মিনিটমানৰ কাৰণে ৰাখি দিম, যিহেতু ইয়াতে ঠাণ্ডা পানী ব্যৱহাৰ কৰিছোঁ উতলিবৰ কাৰণে টাইম লাগে। 15 মিনিট পিছত পুনৰ ঢাকনিখন খুলি এবাৰ মিহলি কৰি ল'ম, ভালদৰে মিহলি কৰি পুনৰ 12-15 মিনিটমানৰ কাৰণে ঢাকনিৰে ঢাকি ৰাখি দিম। 12-15 মিনিট পিছত পুনৰ এবাৰ চেক কৰিম। এতিয়া ইয়াতে মাংস আৰু আলুখিনি সিজিছে নে নাই চেক কৰিম, এখন চামুচৰ সহায়ত চেক কৰিব। মাংসখিনি সিজি উঠিছে, আলুখিনিও ধুনীয়াকৈ সিজিছে। এতিয়া ইয়াতে বাকী থকা জালুকৰ গুড়িখিনি দি দিছোঁ, লগতে সৰু চামুচেৰে 3/3 ভাগ গৰম মছলা লৈছোঁ, এইটো ইনগ্ৰিডিয়েণ্টছত দেখুওৱা নাই কাৰণ অপচনেল হয়, টেষ্টৰ কাৰণে এড কৰিছোঁ, বিচাৰিলে আপোনালোকেও কৰিব পাৰে। ধনিয়াৰ পাতখিনি দি দিছোঁ লগতে কেঁচা জলকীয়া 1টা, ভালদৰে মিহলি কৰি ল'ব গোটেইখিনি। গোটেইখিনি মছলা ভালদৰে মিহলি হোৱাৰ পিছত ঢাকনিৰে ঢাকি পুনৰ এইটো 2-3 মিনিটমানৰ কাৰণে ল' ফ্লেমত ৰাখি দিম, 2-3 মিনিট পিছত চেক কৰিব। গ্ৰেভিখিনি যিমানখিনি প্ৰয়োজন হয় তাৰ হিচাপত ৰাখিব। এইটো ৰেডি হৈ গৈছে, গেছৰ ফ্লেমটো অফ কৰি ল'ম। গ্ৰেভিৰ পানীটো আপোনালোকে নিজৰ হিচাপত ল'ব যিমানখিনি বিচাৰে। এইটো গৰম গৰম ছাৰ্ভ কৰিবৰ কাৰণে এটা বাতিত উলিয়াই ল'ম। আপোনালোকে যদি এইটো ইয়াতকৈও কম সময়ৰ ভিতৰত বনাব বিচাৰে তেতিয়াহ'লে গোটেইখিনি ইনগ্ৰিডিয়েণ্টছ একেলগে কুকাৰত দি এটা চিটি মৰাই ল'ব পাৰে, আৰু পানী তেতিয়া 1/2 কাপতকৈ অলপ কম দিব পাৰে, নহ'লে 1/2 কাপমান দিব পাৰে কাৰণ কুকাৰত পানীটো থাকি যায়। এয়া আপোনালোকৰ সন্মুখত বইল চিকেন ৰেডি হৈ পৰিছে। যদি ৰেচিপিটো আপোনালোকে ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টোৰ তলত লাইক কৰিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব,
আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব, লগত থকা বেল আইকনটোতো ক্লিক কৰিব যাতে মোৰ ভিডিঅ' আপলোড কৰিলে আপোনালোকে ন'টিফিকেশ্যন পাই যায়। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।